মই এতিয়া অকলশৰীয়া। মানুহে মাৰিলেও মাৰা, ভগৱানে মাৰিলেও মাৰা। মানুহে মাৰিলেও মাৰা বোলে, ভগৱানে মাৰিলেও মাৰা। তো ভগৱানেই মাৰি নিছে বুলি মই মনত সিদ্ধান্ত কৰি লৈছোঁ আৰু, ঠিক আছে। কান্দি কান্দি যেন চকুৰ পানীও শুকাই গৈছে তেওঁৰ। এটা বছৰৰ ভিতৰতে জীয়ৰীৰ মৃত্যু, পুত্ৰৰ মৃত্যুৱে জোকাৰি যোৱা এগৰাকী দুখুনী মাতৃ। এয়া জোনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভা। এটা বছৰ গৰকিলে এছ আই জোনমণি ৰাভাৰ মৃত্যুৱে। কন্যা শোকত এটা এটাকৈ দিন পাৰ কৰা এইগৰাকী দুখুনী মাতৃয়ে এতিয়া নিবিচাৰে ন্যায়। বিচাৰে মাথো জোনমণিৰ আত্মাই শান্তি পাওক। জীয়ৰীক হেৰুওৱাৰ দুখ নাপাহৰোঁতেই ৰুগীয়া পুত্ৰয়ো অকলশৰীয়া কৰি এৰি গ'ল বৃদ্ধা মাতৃক। জোনমণিৰ মৃত্যুবাৰ্ষিকীৰ দিনটোত উচুপি উচুপি সুমিত্ৰা ৰাভাই ক'লে, সকলো কামেই আধৰুৱা হৈ ৰ'ল। মইতো আৰু অকলশৰীয়াই জীৱন। ডেথ চাৰ্টিফিকেট ওলাইছোঁ, ল'ৰাৰো ওলাইছোঁ, ছোৱালীৰো ওলাইছোঁ। এতিয়া মানে তাইৰ কাম হৈছেও নহৈছেও এনেকুৱা আধৰুৱা হৈ আছে কামবিলাক, যিকোনো কাম আধৰুৱা হৈ আছে। এটা বছৰৰ ভিতৰতে জীয়াৰী পুত্ৰক হেৰুৱাই ভাগি পৰা সুমিত্ৰা ৰাভাই উঠাই ল'লে জোনমণিৰ ন্যায় লাভৰ বাবে তৰা গোচৰ। উপাৰ্জনৰ উৎস নথকা বৃদ্ধা মাতৃগৰাকীয়ে এতিয়া বিচাৰিছে জীয়ৰীৰ চাকৰি জীৱনৰ প্ৰাপ্য। বৃহস্পতিবাৰৰ দিনটোত জোনমণিক শ্ৰদ্ধাঞ্জলি জনাবলৈ বাসগৃহত উপস্থিত হয় আত্মীয় গুণমুগ্ধ। উৎপল হালৈৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।